আমাৰ 28th of April সানডে রেডিস এণ্ড ব্লু এটা এনুয়েল যিটো ফেশ্বন শ্ব আজাকা গ্রুপৰ হয় সেইটো এবাৰো আমি 28th of April দেওবাৰে এইটো পাতিব ওলাইছোঁ। তাতে সব লৈ 30 গৰাকী উইমেন আমাৰ লগত আছে, তেওঁলোকে আমাৰ বোর্ড মেম্বাৰ্ছ হয়, তেওঁলোকে আমাৰ চুইভাৰ্ছসকলক সহায় কৰে। আৰু যিহেতু আজাকা এটা এনেকুৱা ব্ৰেণ্ড, আমি NGO বেছড ব্ৰেণ্ড হয় আৰু NGOটোৰ নাম হ'ল আদ্য ফাউণ্ডেশ্যন। থ্ৰু আদ্য ফাউণ্ডেশ্যন আমি দুখন গাঁও আমি এডপ্ট কৰিছোঁ। তাৰে আমি উইভিং পাৰ্ট, আপস্কিলিং, কেনেকৈ ৰিউজেবল পেডছ বনাব লাগে, কেনেকৈ বিউটিচিয়ান হ'ব পৰা যায়, আৰু স্কিল ডেভেলপমেণ্ট, কেতিয়াবা চিলাই শিকি তেওঁলোকে নিজৰ কেনেকৈ উপাৰ্জনখিনি কৰিব পাৰে, বা যিসকলে ফাৰ্মিং কৰিব বিচাৰে তেওঁলোকক কেনেকৈ অৰ্গেনিক ৱেত ফাৰ্মিং কৰা যায়, তাতো আমি সহায় আগবঢ়াই যাওঁ। আৰু বিভিন্ন সংস্থাৰ লগত জড়িত হৈ আমি বিভিন্ন, কাৰোবাৰ যদি কোনোবা ছ'লাৰ লাইট লগাই দিয়ে বা কোনোবা যদি আমি কিবা স্কিম পাওঁ গাঁও দুখনত আমি লৈ যাওঁ। তাৰে যিটো উইভিং ছেক্টৰ, উইভিঙত যিটো আমাৰ অসমীয়া যিটো আমাৰ সাজপাৰ, মেখেলা চাদৰ, শাড়ী আৰু স্কাৰ্ফছ, এইবিলাক তাৰ এটা প্ৰশিক্ষণ দিয়া হয়। আৰু মাষ্টাৰ ট্ৰেইনাৰ হিচাপতো আমি বিভিন্ন গাঁৱত এনে গৈ থাকোঁ। তাৰ কাৰণে যিসকল মহিলাই আমাক প্ৰত্যেক বছৰৰ পৰা পুৰা বছৰটো আমাক হেল্প কৰি থাকে, তেওঁলোকৰ উইভাৰ্ছসকলৰ আপলিফমেণ্টৰ কাৰণে আমি তেওঁলোকক এটা সুযোগ দিওঁ, এটা ৰেম্প ৱাক আমি তেওঁলোকৰ কাৰণে কৰোঁ। আৰু তাৰ মাধ্যমত আমাৰ সেই শিপিনীসকলৰ বনোৱা কাপোৰবিলাক, বস্ত্ৰসমূহ আমি এইটো শ্ব'কেচ কৰাৰ এটা সময় মানে সুযোগ পাওঁ, আৰু তেওঁলোকেও আমাক সুযোগ দিয়ে। আৰু এইবেলিও আমি যিটো ফেশ্বন শ্ব' কৰি আছোঁ তাতেও আমি এবাৰ, ইভেন আমাৰ এইটো ফেশ্বন শ্ব'ত আমি কেতিয়াও কোনো প্ৰফেশ্যনেল মডেলছ আমি হায়াৰ নকৰোঁ, ইটছ ভেৰি অৰ্গেনিক টাইপ। তাতে অনলি যিসকলে আমাৰ কাপোৰটো চিনি পায়, চুই পাইছে, আৰু তেওঁ কাপোৰৰ আমাৰ বয়ন শিল্পৰ লগত জড়িত হৈ আছে, আমাৰ গাঁওবিলাকত আহে বা আমাৰ বিভিন্ন অনুষ্ঠানৰ লগত তেওঁলোকে জড়িত হৈ আছে, তেওঁলোকেই একমাত্ৰ সেইটো ফেশ্বন শ্ব'ত অংশগ্ৰহণ কৰে। এইটো খুব প্ৰাইভেট টাইপ হয়, আমি বাহিৰত তেনেকৈ মানুহক এলাও তেনেকৈ নকৰোঁ। একমাত্ৰ যিসকলৰ ভিতৰতে সমাজ সেৱামূলক তেনেকৈ আমাৰ মানে পেশ্যনটো আছে তেওঁলোককে আমি হেৰি কৰোঁ, ইয়াতে আহ্বান কৰোঁ। আৰু এইবাৰো আমাৰ তাতে অতিথি হিচাপত বিভিন্ন ক্ষেত্ৰৰ পৰা, প্ৰশাসনিক বিভাগৰ পৰা আৰম্ভ কৰি ল জুডিচিয়েলৰ পৰা আৰম্ভ কৰি একাডেমিচিয়ান, ডক্টৰছ, এনেকুৱা ছাইকলজিষ্ট, তেনেকুৱা বহুতো মানুহ এইবাৰ আহিব গেষ্ট হিচাপত। আৰু ৰেম্পৰ ওপৰত ৱাক কৰা সকলো একাডেমিচিয়ান, ডক্টৰছৰ পৰা আৰম্ভ কৰি এণ্টাৰপ্ৰেনাৰ আৰু বিভিন্ন ধৰণে যিসকলে সমাজকৰ্মী, সমাজ কল্যাণমূলক কাম কৰে, তেখেতেও আমাৰ ৰেম্প ৱাকত এবাৰ কৰিব, ৱাক কৰিব। তাৰ লগতে স্পেচিয়েল এট্ৰেকশ্যন আমাৰ 73 ইয়াৰ্ছ অ'ল্ড এগৰাকী লেডিও আমাৰ কাৰণে এবাৰ ৱাক কৰিব। লাষ্ট ইয়াৰো এগৰাকী 75 ইয়াৰ্ছ অ'ল্ড লেডি আমাৰ কাৰণে ৱাক কৰিছিলে, আৰু এইবেলিও আৰু এগৰাকী আমাৰ কাৰণে কৰিব। চ' আপোনালোকে সকলোৱে আহিব।